চকুর পলকতে অবুজ হাত পোহরর সকা মকাত নীলা যাদ সুধিম তোমাকে সিনা কি লহ মিলিম সপোনে হয় সাদ রোদ উঠা বাতেরে জীবন বিচারি মরু মায়া গসকি আঘাত খাবতি মরি শিকা জীবন ঘাততে মরি শিকা আপনার মাজতে মরি শিকা জীবন ঘাততে মরি শিকা আপনার মাজতে মরি শিকা জীবনের ঘাততে মরি শিকা কোলাহল রঙেরে। এইবার আমি তাক চান্স দিছিলো জুঁজিবলে, অহাবার আমি চান্স দিবই নালাগিব। সিধাই শুট। কি কলি? শার্প শুটার। মোৰ ল'ৰাটোক ইমান দিনে উৎপতীয়া উদণ্ড বেছিকৈ লম্ফ জম্ফ কৰা প্ৰকৃতিৰ বুলি ভাবি আছিলোঁ। হ'ব পাৰে এইবোৰ আছিল পুত্ৰ মোহ, কিন্তু বৰ্তমান মই সেই মোহৰ পৰা মুক্ত, বুজিছা? দেউতাক এইবোৰ কথা কৈ একো লাভ নাই, আৰু লাভ নাই বুলি জানো কাৰণে 7 বছৰ প্ৰেম কৰাৰ পাছতো বেদান্তৰ কথা মই কেতিয়াও কোৱা নাছিলোঁ। মই মনে প্ৰাণে বিচাৰোঁ দাদা, মোৰ বিয়াখনত আন কোনো নহ'লেও অন্ততঃ দেউতা থাকক। তোমাৰ বিয়াত চিফ গেষ্ট হ'বলৈ মই বা জীয়াই থাকোনে নাই? কিয়? কোনে মাৰিব আপোনাক? কেনেকৈ ক'বা, কোনোবা কি পাং পাতি আছে মোক মাৰিবলৈ? বাজে কথা নবকিবি। তোক মই আগতে কৈছো যে এইবোৰ বিয়া বাৰু ধান্দা এৰ, আগতে নিজকে ভালকে এষ্টাব্লিছ কৰ। এষ্টাব্লিছটো কৰিছো দেউতা, কিন্তু যি কৰিছ সেয়াই যথেষ্ট নহয়। জানো দেউতা, যথেষ্ট নহয়। তুমি বিচাৰা মই বিজনেছ কৰিছোঁ যেতিয়া তোমাৰ সমান ডাঙৰ বিজনেছমেন হওঁ, তোমাৰ সমান ইনকাম কৰোঁ, আৰু যিমানেই ইনকাম নকৰোঁ সেয়া যে কেতিয়াও যথেষ্ট নহয় সেয়াও জানো মই। আৰু যথেষ্টৰ সংজ্ঞাটো চবৰে কাৰণে বেলেগ বেলেগ হয় দেউতা। কাৰোবাৰ কাৰণে 1,00,000 টকা, কাৰোবাৰ কাৰণে 1,00,000,000 টকাও যথেষ্ট নহয়। মই কিন্তু কাৰোৰে আগত হাত নপতাকৈ পেটে ভাতে খাই থকাটোকে যথেষ্ট বুলি ভাবোঁ, আৰু বিদিশাও তেনেকৈ ভাবে। কাৰোবাৰ ৰাজহাৱলীত ৰাজধানী হৈ থকাৰ ইচ্ছা তাইৰো নাই। ইচ্ছা কিয় কৰিব লাগে? ইচ্ছা নকৰাকৈ দেখোন তাইৰ সকলো ইচ্ছা পূৰণ হ'বলৈ গৈ আছে। এইবোৰ অংক নিশ্চয় তাই আগতেই কৰি লৈছে। কি অংক কৰিছে তাই? তাইতো খুব ভালকৈয়ে জানে যে তই কাৰ ল'ৰা হওঁ আৰু কাৰ ভায়েক হওঁ, আৰু তই থকা ঘৰটো ৰাজহাৱলীতকৈ যে কোনো গুণে কম নহয় সেইটোওতো তাই জানে। আৰু মোৰ একমাত্ৰ পুত্ৰ হিচাপে এইবোৰতো চব তোৰেই প্ৰপাৰ্টি, এক প্ৰকাৰে তোক ৰাজপুত্ৰই বুলিব পাৰি, আৰু ৰাজপুত্ৰৰ পত্নী হ'ব পাৰিলে এদিনতো ৰাজধানী হ'বই পৰা যাব। সেইবোৰ অংক তুমিয়েই কৰিছা দেউতা, এনে লাভালাভৰ অংক কৰি আমি প্ৰেম কৰা নাই। তহঁতৰ প্ৰেমৰ লক্ষ্য উদ্দেশ্য জনাৰ মোৰ কোনো গৰজ পৰা নাই, আৰু এতিয়ালৈকে মই তোৰ বিয়াৰ কথা চিন্তাও কৰা নাই, আৰু চিন্তা কৰিলেও তোৰ পচন্দ কানি মই মোৰ ঘৰ নুসুমোৱা। যা কানিম সেইজনী ছোৱালী এইখন ঘৰৰ ষ্টেটাছৰ লগত মিলা হ'ব লাগিব, আমাৰ ছ'চিয়েল ষ্টেণ্ডাৰ্ড বুজা ছোৱালী হ'ব লাগিব। বিৰিখাই সেইবোৰ জানে দেউতা। তাই কি জানে কি নাজানে সেইবোৰ কথা জনাৰ মোৰ দৰকাৰ নাই, তই ছোৱালীজনীক পাহৰি যা। এইখন ঘৰৰ ৰাজধানী মই পচন্দ কৰিম, তোৰ লাভ ষ্টৰী ইমানতে ডি এন কৰ। মাজনীয়ে দুৰ্ভাগ্যক নিজে মাতি আনিছে, তোক কিন্তু মই মাতি আনিব নিদিওঁ। সৌভাগ্যৰ মুকুটটো মই নিজ হাতেৰে তোৰ মূৰত পিন্ধাম, তই কেৱল প্ৰেমৰ গজল গোৱা বাদ দে। পাৰিবি তই? নোৱাৰিলে নহ'ব দেউতা, পাৰিবই লাগিব। তোমালোক কোনেও যিহেতু সাহসেই নকৰা, ময়ে আগুৱাই যাব লাগিব। এইবোৰ কথা তই যেতিয়া দিগন্তক কবি সি কেনে এটা পৰিৱেশৰ সৃষ্টি কৰিব ভাবি চাইছনে? সেইটোনো কি নতুন কথা দেউতা, দাদাইনো কোনদিনা পৰিৱেশ সৃষ্টি নকৰাকৈ থাকে।
আৰু এদিন কৰিব জানিবা, তাতেনো কি হ'ব? যি হয় হ'ব, ক'বলগীয়া কথাখিনি মই ক'ম। সি যদি গালি দিয়ে মনে মনে শুনি যাম, কিন্তু যদি হাত তোলে তেতিয়া হয়তো তাক বুজাই দিব লাগিব যে ভগৱানে হাত ভৰিবোৰ আটাইকে দিছে। প্লিজ একেবোৰ কথাকে কৈ নাথাকিব। আপুনি মাইনাক লগ পাব বিচাৰে, ইয়ালৈ আহি লগ কৰক। তাই কিবা ৰান্ধি খুৱাব খোজে, ইয়ালৈ আহি খুৱাই থৈ যাওক। সেইখন ঘৰলৈ মাতিলে মিছামিচি বিড়ম্বনা সৃষ্টি কৰিব নালাগে। মাইনাক লগ পাবলৈ মই বাৰে বাৰে ইয়ালৈ আহি থাকিব নোৱাৰো, সোমাই থাকিব নোৱাৰো ইয়াত, আৰু কিয় নোৱাৰো সেয়া আপুনি ভালদৰে জানে। গোটেই ৰাতিটো তাইৰ পৰা আঁতৰি থাকিব লাগে। দিনটো যদি তাইক হেঁপাহ পলুৱাই মৰম দিব নোৱাৰো, কিমান কষ্ট হয় সেয়া চাগে আপোনাক নতুনকৈ বুজাব নালাগে। নালাগে, ইয়ালৈ আহি ইমান নতুন নতুন কথা বুজিছো যে সেইবোৰতে এখন কিতাপেই লিখিব পৰা যাব। আপুনি কিতাপ লিখিব? ভবা নাই, ভাবিব পাৰি বুলিহে কৈছো। জেলত যেতিয়া সোমাব লাগিব তেতিয়া টাইম পাছ কৰিবলৈ তেনে কিবা কামেইটো কৰিব লাগিব। আৰু যদি সঁচাই কিতাপ লিখো তেতিয়া কিন্তু কিতাপখনৰ নায়িকা হ'ব লাগিব আপুনি। আৰু নায়ক? মোৰ কিতাপৰ নায়িকা গৰাকী মাক হয়, আৰু মাকৰ জীৱনত সন্তানৰ বাহিৰে বেলেগ কোনো নায়ক থাকিবই নোৱাৰে। কি নাম দিব কিতাপখনৰ? মৰিচিকা। বোলা, মই তোমাক কৈ আছিলো নহয় মাইনা, এই মদন মহাজনৰ পুতেক বজাৰলৈ গ'লে যি খুজিবা পাই যাবা। চব দোকানীয়ে তামাম ভয় কৰে মোক। দাদা, পাই গ'লোঁ, চিকেনো পাই গ'লোঁ, চকলেটো পাই গ'লোঁ। এই বাচনটো ধৰা অতুল, মঞ্চুৰিয়ান বনাই আনিছোঁ স্পেচিয়েলি মাইনাৰ বাবে। চাইডেদি মোকো অলপ দিবা দেই। নিদিওঁ, আণ্টিয়ে মুখে দিছে। হয় নেকি? হ'ব তেন্তে, এদিন সময় আমাৰো আহিব। দিয়ক বৌ। বোলা মাইনা, আমাৰ ঘৰলৈ বোলা। আজি দুপৰীয়াতে তুমি মোৰ লগত হ'বা। নাই নহয়, মই দেউতাৰ লগত হ'ম। তোমাক মই মোৰ বুকুৰ মাজত ৰাখিম। মই দেউতাৰ বুকুত হ'ম। কিয় হ'বা মোৰ বুকুত? মোৰ বুকুত কিবা নৰম গাটি আছে নেকি নে আৰামী গাৰু আছে? মৰম আছে নেকি বহুত, যাৰ আগত চাগে মাকৰ মৰমেও পাত্তা নাপায়। নাই হে, নাই দেখা। ভালকৈ চাওকচোন, মনত পেলাওক। নাই নাই, মোৰ দোকানলৈ অহা নাই। এওঁ লোকেল না বাহিৰৰ? বাহিৰৰ মানে গুৱাহাটীৰ। গুৱাহাটীৰ মানুহ যদি ইয়াত থাকিবলৈ আহিছে, সি নিশ্চয় ভাড়াঘৰতে থাকিব। এটা কাম কৰচোন। কি? তই সেইফালে গৈ সেইফালে বহুত ভাড়াঘৰ দি থোৱা আছে, বাওঁফালে সোমাই যাবি, তাতে তই খবৰটো কৰচোন। ঠিক আছে, হ'ব দে। এইবোৰ কিয় হ'বলৈ লৈছে? এইবোৰ কিমান দিনলৈ চলি থাকিব? মানি লৈছোঁ মোৰ বুকুত বহুত মৰম আছে, কিন্তু মৰমৰতো এটা সীমা আছে। দেউতা, মোৰ টোপনি ধৰা নাই, আহা না। কিয় যাব লাগে? হা, কিয় যাব লাগে? শুবলৈ গৈছোঁ, শুই নাথাকা কিয়? ভুল বুলি এনেকৈ দিগদাৰ দিব নালাগেতো। এক ছেকেণ্ড যদি শান্তিত থাকিব দিয়ে, খোৱা, একদম চুপচাপ শুই থাকা, মোৰ পাছে পাছে নাহিবা, কৈ দিছোঁ। দেউতাকবোৰ মানুহতো, নিজক আৰু সিহঁতকো অলপ সময় লাগে। আগে অকলে আছিলোঁ, ভালে আছিল, ক'ৰ পৰা যে হঠাতে আহি ধুমকেতুটো পৰিলি নহয়। যিনা হাৰাম কৰি দিছে মোক। তোমাৰ দেউতাৰে ফোন কৰি কৈছে মোক, হয়তো ঘৰৰ পৰা তোমাৰ কাৰণে বেলেগ ছোৱালী ঠিক কৰিব। সেইবোৰ কেতিয়াও নহয় আংকল। অনিন্দিতাৰ কি হ'ব সেইটো প্ৰশ্নৰ উত্তৰ মই এতিয়া দিব নোৱাৰিব পাৰোঁ, কিন্তু তেনে এটা উত্তৰ নোপোৱালৈকে ময়ো বেলেগ নদীত যাব নিদিওঁ। দাদা, কিয় মাইনাক আপুনি মিছাতে ধমক দিলে? অলপ ধমক খাব লাগে তেতিয়া যদি ঠাণ্ডা হয়। কি কয় দাদা, মাটিহেন ছোৱালী তাই, সৰু ল'ৰা ছোৱালী তাতকৈ আৰু ক'ত ঠাণ্ডা হ'ব? একো ঠাণ্ডা নহয় তাই, অনবৰতে ইটো লাগে সিটো লাগে, বাচ্চাবোৰে তেনেকুৱা কৰেই, পাছে পাছে ঘূৰি ফুৰে মোক। আপুনি দেউতাক যে, তাতে কি হ'ল? দেউতাকবোৰ মানুহতো,
নিজক আৰু সিহঁতকো অলপ সময় লাগে। আগে অকলে আছিলোঁ, ভালে আছিল, ক'ৰ পৰা যে হঠাতে আহি ধুমকেতুটো পৰিলি নহয়। জিনা হাৰাম কৰি দিছে মোক। মই ভবাই নাছিলোঁ পল্লৱদা দেউতাই ইমান বেয়াকৈ ৰিয়েক্ট কৰিব বুলি। বিদিশাক লৈ দেউতাৰ লগত দুই তিনিবাৰ কথা হ'ল, এবাৰলৈ কিন্তু দেউতাই মোক নুসুধিলে মই ভালপোৱা ছোৱালীজনী ক'ত থাকে, কি কৰে, কাৰ ঘৰৰ ছোৱালী। মোৰ ফিলিংছৰ একো ভেলুৱে নাই দেউতাৰ ওচৰত, সেইকাৰণে লগ লগ আপোনাক মাতি পঠালোঁ পল্লৱদা। এতিয়া আপুনি কওক মই কি কৰিম। পল্লৱ, তুমি তুমি হঠাৎ ওলালাহি যে। পল্লৱদাক মই মাতি আনিছোঁ দেউতা। এনেকুৱা আলহীক মাতিব লাগে যি ঘৰলৈ আহিলে কিবা লাভ হয়। এইখনটো আৰু টাইম পাছ কৰা পাৰ্ক বা ৰেষ্টুৰেণ্ট নহয়। তই ভিতৰলৈ যা, পল্লৱৰ লগত মোৰ কথা আছে। কিন্তু দেউতা, তোক মই যাবলৈ কৈছোঁ নহয়। তোমাক মই ইয়ালৈ আহিবলৈ মানা কৰিছিলোঁ, মই তেনেকৈ ক'ব নালাগিছিল, ছৰী। তুমি আহিলে মই বেয়া নাপাওঁ। সঁচা কথা ক'বলৈ গ'লে তুমি মোৰ বৰ পচন্দৰ, আৰু বেছি পচন্দ কৰোঁ কাৰণেই চাগে তোমাৰ পৰা বহু বেছি আশা কৰোঁ। আশা কৰোঁ অনিন্দিত জীৱনটো তুমি থানথিত লগাবা, আৰু সেই আশাবোৰ পূৰণ নহ'লেই খং উঠে, অভিমান হয়, মুখেদি কিছুমান নক'বলগীয়া কথা ওলাই আহে। সঁচা কথা কোৱাচোন পল্লৱ, কি হ'ব, সঁচাকৈ কিবা এটা হ'বনে? সময়বোৰ গৈ আছে পল্লৱ, মাজনীও বয়স বাঢ়ি বাঢ়ি গৈ আছে, ৰৈ ৰৈ তোমাৰ ঘৰখনো বিৰক্ত হৈছে। তোমাৰ দেউতাৰে ফোন কৰি কৈছে মোক, হয়তো ঘৰৰ পৰা তোমাৰ কাৰণে বেলেগ ছোৱালী ঠিক কৰিব। সেইবোৰ কেতিয়াও নহয় আংকল, অনিন্দিতাৰ কি হ'ব সেইটো প্ৰশ্নৰ উত্তৰ মই এতিয়া দিব নোৱাৰিব পাৰোঁ, কিন্তু তেনে এটা উত্তৰ নোপোৱালৈকে ময়ো বেলেগ নদীত জাপ নিদিওঁ, সেইখিনি কনফাৰ্মেশ্যন মই আপোনাক দিব পাৰোঁ। তাকেই, এনেই ইমান টেনশ্যন, তাতে আকৌ ৰূপমে আহি কয় সি বোলে বিয়া পাতে, ক'ৰবাৰ ছোৱালী এজনীও পচন্দ কৰিছে বোলে। সি তাইক ভাল পায়। থোৱাহে তাৰ ভাল পোৱা, কিন্তু বিজনেছ কৰিও ভাল পাওঁ বুলি কৈছিলে, কি হ'ল? এখন ঘুমটিৰ দোকান খুলি বহি আছে। তাক কেনেকৈ আণ্ডাৰ এষ্টিমেট নকৰিব আংকল, সি তাৰ নিজৰ লাভ ষ্টৰীক লৈ ডেম ছিৰিয়াছ। সি মোক কৈছে। কি কৈছে, কি কৈছে, নোকোৱা কিয়? যদি আপুনি অনুমতি নিদিয়ে সি বোলে মন্দিৰলৈ গৈ বিয়া পাতিব, লাগিলে সি ঘৰ ভাড়া কৰি থাকিব, তথাপি সি বিদিশাক বিয়া পাতিবই। তাৰমানে সি মোক ব্লেকমেইল কৰিব খুজিছে মোৰ ল'ৰা হয় সি মোক। মাজনী আহক, তাইৰ লগত কথা পাতি ইয়াক চিধা কৰিব লাগিব। বাই জানে, জনাই নহয়, বাই বিদিশাক লগো পাইছে। কি কি ক'লি, মাজনীয়ে লগ পাইছে? মই বিদিশাক ইয়ালৈ আনি বাৰ লগত চিনাকি কৰাই দিছোঁ, বায়ে পচন্দও কৰিছে, লাগিলে বাক সুধি ল'বা তুমি। সুধিবতো লাগিবই, মই নজনাকৈ তহঁত বায়েৰ ভায়েৰ মিলি ক'ত কি খেল খেলি আহিছ সেইবোৰতো মই জানিবই লাগিব। নিজৰ জীৱনটোতো পাগলামি কৰি শেষ কৰিলি, এতিয়া ভায়েৰকো আগবঢ়াই দিছ পাগলামি কৰিবলৈ। মই একো কৰা নাই দেউতা। কিন্তু ভাইৰে কৰিবলৈ ওলাইছে বিয়া। মাজনী, ৰূপমে তাৰ লগত কোনোবা ছোৱালী চিনাকি কৰি দিছিল? দিছিল দেউতা। দিছিল যদি তেতিয়া মোক কথাখিনি নকলি কিয়? তহঁত বায়েৰ ভায়েৰ মিলি এইবোৰ কি পাং পাতিছ হা? দেউতা, নিজৰ জীৱনটোতো পাগলামি কৰি শেষ কৰিলি, এতিয়া ভায়েৰকো আগবঢ়াই দিছ পাগলামি কৰিবলৈ। মই একো কৰা নাই দেউতা। কিন্তু ভায়েৰে কৰিবলৈ ওলাইছে বিয়া, তাকো মন্দিৰত,
না ছোৱালীৰ কিবা ক্লাছ আছে না তাৰ কিবা ইনকাম আছে লণ্টুতে আকৌ বিয়া পাতিবলৈ যায় ছোৱালীজনী কিন্তু বেয়া নহয় দেউতা চুপ কোন ভাল কোন বেয়া সেই চাৰ্টিফিকেটখন অন্তত তই ইছ্যু নকৰিবি মোৰ হাতত পৰিলে তো সেইখন ফালি দলিয়াই দিম চাবিপাত দাদা চাহ খাও কি আহক গৈছো আজিৰ দিনত বেলেগৰ ফালে চাবলৈকে মানুহৰ হাতত সময় নাই কোনোবাই যে আমাৰ ফালে চাইছে সেয়ে বহু ভাল বুলি ভাবা খেলি থাক মই নোৱাৰো খেলিবলৈ কিয় নিৰানব্বৈ ঘৰ থিয় হৈ দুই তিনিলৈ নামি আহিবৰ ইচ্ছা নাই মোৰ সেইকাৰণে কান্দিব নালাগে মই আছো নহয় মই খেলিম দিয়া দাদা কথা এটা আছিল পিছত কবি দেখা নাই মই কাম কৰি আছো কথাটো কৈ লওঁ নহ'লে পাছত তয়ে দুখিবি তোক নকলো বুলি সোনকালে ক তহঁতৰ সেই বাৰে ফচহু কথাবোৰ শুনি থাকিবলৈ সময় নাই মোৰ মই বিয়াত বহাৰ সিদ্ধান্ত লৈছো হঠাতে তোৰ ইমান শুভৱতীৰ উদয় হ'ল কেনেকৈ পলমকৈ হ'লে হ'ল যে হ'ব কোনো কথা নাই ৰঞ্জনক মই এতিয়াই ফোন কৰোঁ কৈ দিওঁ তাক যে অৱশেষত তই মান্তি হৈ গ'লি এট লাষ্ট উই আৰ দ্য উইনাৰ মই ৰঞ্জনৰ লগত বিয়াত নবহো ৰঞ্জনৰ লগত বিয়াত নবহ তাৰ লগত যদি বিয়াত নবহ কাৰ লগত বহিবি ৰূপমৰ লগত মনৰে ঘূৰি আহে জানো মরিসিকা